পাইছোঁ বৰাকত, বৰাক এটা অখ্যাত সংগঠনে, যি প্ৰদীপ দত্তৰয় নামৰ এই যিজন ব্যক্তি, এই ব্যক্তিজনে বিগত দিনসমূহতো অসমীয়া ভাষাৰ লগতে বাংলা ভাষী অসমীয়া বা অসমীয়া মানুহৰ মাজত যিখিনি তেওঁ বিভ্ৰান্তি সৃষ্টি কৰি আহিছে, অসম বিৰোধী সৃষ্টি গ্ৰহণ কৰি আহিছে, এইখিনি অসমৰ ৰাইজে বিগত দিনসমূহত লক্ষ্য কৰি আহিছে। আৰু আমি শেহতীয়াকৈ দেখিবলৈ পালোঁ অসম চৰকাৰৰ জলজীৱন মিছনৰ যি অসমীয়া ভাষাৰ ওপৰত যি হৰ্ডিং আছিলে, এই হৰ্ডিঙৰ ওপৰত কলা ৰং সানি দিয়া হৈছে। আৰু যিকেইটা বাঙালী সংগঠনে আচলতে এইটো কৰিছে, আমি তেওঁলোকক এটা কথা সোঁৱৰাই দিব বিচাৰিছোঁ যে এই যি বৰাক উপত্যকা বা শিলচৰ অসমৰ এটা অংগ হয়, ইয়াত আপোনালোকৰ পৈতৃক সম্পত্তি বুলি আপোনালোকে ভাবি নল'ব। আমি বিচাৰিছোঁ অসমখন শান্তিপূৰ্ণ হৈ থাকক, অসমখন অশান্ত হ'ব নালাগে, কিন্তু অসমীয়া মাতৃভাষাটো যদি অসমত প্ৰচলিত নহয় তেনেহ'লে ক'ত প্ৰচলিত হ'ব? গতিকে এই বাঙালী সংগঠনকেইটা, টাই আহোম ছাত্ৰ সন্থা, ডিব্ৰুগড় জিলা, সকীয়াই দিব বিচাৰিছোঁ, যদি অসমত পুনৰ জুই জ্বলি উঠাটো আপোনালোকে বিচৰা নাই তেনেহ'লে অতি শীঘ্ৰে আপোনালোকে ক্ষমা খোজক। আৰু অসমৰ জাতি মাতি ৰক্ষা কৰা এই চৰকাৰখন, মাননীয় মুখ্যমন্ত্ৰী আমি হিমন্ত বিশ্ব শৰ্মাক আমি আহ্বান জনাইছোঁ, আপোনালোকে জলজীৱন মিছনৰ আঁচনিৰ যি পোষ্টাৰত, হৰ্ডিঙত যি কলা ৰং অসমীয়া ভাষাটো চূড়ান্ত অপমান কৰিছে, অপদস্থ কৰিছে, এইসকলক অতি সুকীয়া কৰায়ত্ব কৰি জেলত সাজুলৈ নিক্ষেপ কৰাৰ তেওঁ আপুনি হঠাৱক দেখুৱাওক। অন্যথা আমি কিন্তু এটা কথা বুজি উঠিম যে এই যিসকল অখ্যাত সংগঠন আছে, অসম বিৰোধী যিসকল শক্তি আছে, এইসকলৰ ওপৰত আচলতে ওচৰত আচলতে মুখ্যমন্ত্ৰী বা অসম চৰকাৰখনে যে মূৰ পুলুকা মাৰিছে, এইসকলৰ ওচৰত তেওঁ শৰণাপন্ন হৈছে, এই কথাৰ প্ৰমাণ হৈ যাব। টাই আহোম ছাত্ৰ সন্থাই এটা কথা আহ্বান জনাইছোঁ, অতি শীঘ্ৰে যদি ইয়াৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা নহয়, সমগ্ৰ উজনি অসমৰ পৰা কিন্তু এটা পুনৰ সংগ্ৰামী জুই জ্বলি উঠিব। আৰু তাৰ কাৰণে কিন্তু এই বাঙালী সংগঠনসমূহ জগৰীয়া হ'ব, আৰু অসম চৰকাৰখন কিন্তু চূড়ান্তভাৱে জগৰীয়া হ'ব।